মাই চ্যানেল আৰু আপোনালোকৰ ওচৰলৈ আকৌ এটা নতুন ৰেচিপি লৈ মই আহিছোঁ। কিয় মোৰ ইমান চুলি সৰিছে, পানীৰ কাৰণে নে কিহৰ কাৰণে আই ডোণ্ট নো। কিন্তু যদি কিবা হোম ৰেমেডি আছে প্লিজ ডু চাজেষ্ট মি, যাতে মোৰ হেয়াৰ ফল কমি যাওক আৰু মই এইবোৰ মোৰ যন্ত্ৰপাতি ৱায়াৰ চায়াৰবোৰ ঠিক কৰি লওঁ। চ' গেষ্ট ৱাট আমি কি বনাম? চ' আজি আমি বনাম ৱৰ্ল্ডৰ চবতকৈ ইজিয়েষ্ট আণ্ডা ৰেচিপি, আণ্ডা কাৰী। মানে একো নালাগে, একো এগালমান ইনগ্ৰিডিয়েণ্টছ নালাগে, পিঁয়াজ, আদা নহৰু, জলকীয়া, দেটছ ইট, আৰু তাতছে বেছি একো নালাগে। বৰকচোন চাওঁ, চ' মইতো কৈছোঁৱে এয়া আণ্ডা, আৰু এইফালে আলু ফৰ দি থিকনেছ অফ দ্য কাৰী, আৰু এইফালে পিঁয়াজ, আৰু ইয়াতে আছে আদা নহৰু পেষ্ট, আৰু এইফালে আছে জলকীয়া, আৰু তাতে তেল মষ্ট ইম্পৰ্টেণ্ট দিব লাগিব। চ' এতিয়া আমি দিম তেল, যিমান তেল খায় আৰু কমকৈ দিলেও একো কথা নাই। মই ডিমকেইটা ভাজি ল'ম, আৰু ডিমকেইটা দেখিছে মই অকণমান ফালি ফালি লৈছোঁ, আৰু ইয়াতে মই নিমখ আৰু হালধি দি পেলাই অলপমান মেকআপ কৰি ল'ম ন। আমি দিম ইয়াতে পিঁয়াজ, অলৰেডি তেলখিনি গৰমে হৈ আছে, চ' ইয়াতে আমি পিঁয়াজখিনি দি দিম। আৰু এতিয়া আমি দিম ইয়াতে এগালমান আদা নহৰু, কি কম আৰু, ইয়াতে মই অকণমান বিলাহীৰ পেষ্ট দি দিছিলোঁ আছিলে মোৰ তাত, আৰু এতিয়া মই ইয়াতে দিছোঁ আদা নহৰু, আৰু জলকীয়া মই খুন্দিছোঁ এয়া, এইখিনি অলপমান ৰঙা হ'বলৈ দিম। তাৰপিছত আমি ইয়াতে দিম আলু, এতিয়া আমি ইয়াতে দিলোঁ হালধি, আৰু যদি আপোনালোকক কিবা কিবি পাউডাৰ মচলা দিবলৈ মন যায় তেতিয়াহ'লে দিব পাৰে, কিন্তু মই নাই দিয়া, মই অকল হালধি দিছোঁ আৰু আদা নহৰু পেষ্ট। আজি ভিডিঅ'টো ইমানেই আছিলে, আৰু আজি ব্লগ নহয়, জাষ্ট এটা ইজি য়েট হেলদি এণ্ড টেষ্টি ৰেচিপি ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। চ' ইফ ইউ লাইক দ্য ৰেচিপি ডু লাইক শ্বেয়াৰ কমেণ্ট, এণ্ড প্লিজ ডোণ্ট ফৰগেট টু ছাবস্ক্ৰাইব মাই চেনেল, এণ্ড ইয়া প্লিজ শ্যৰলি প্ৰেছ দ্য বেল আইকন চ' দেট ইউ কেন নেভাৰ মিছ মাই ভিডিঅ'। গুড বাই।